নজোৱান সংঘৰ ভলীবল প্ৰতিযোগিতাত নিজ পকোৱা শোণিত সংঘ চেম্পিয়ন। ফাইনেলত পৰাস্ত নজোৱান ভলীবল প্ৰশিক্ষণ কেন্দ্ৰ। নীলকণ্ঠ তালুকদাৰক শ্ৰেষ্ঠ খেলুৱৈ বঁটা। ব্ৰহ্মপুত্ৰ ভলীবল লীগৰ উদ্যোগত ডিজিটেল বেংক কোম্পানী ৰূপীৰ অৰ্থ সাহায্যত আৰু নজোৱান সংঘ আৰু সূতাৰকুছি ৰাইজৰ সহযোগত 16 মাৰ্চ শনিবাৰে অনুষ্ঠিত হৈ যোৱা জিলাভিত্তিক দিবানৈশ ভলীবল প্ৰতিযোগিতাত নিজ পকোৱা শোণিত সংঘ চূড়ান্ত বিজয়ীৰ খিতাপ অৰ্জন কৰিছে। ফাইনেলত দলটোৱে নজোৱান ভলীবল প্ৰশিক্ষণ কেন্দ্ৰক 25-11 আৰু 25-15 ব্যৱধানত পৰাজিত কৰি চূড়ান্ত বিজয়ী হয়। শ্ৰেষ্ঠ খেলুৱৈৰ বঁটা লাভ কৰে নিজ পকোৱা শোণিত সংঘৰ নীলকণ্ঠ তালুকদাৰে। শ্ৰেষ্ঠ ব্লকাৰ আৰু শ্ৰেষ্ঠ ডিফেণ্ডাৰৰ বঁটা লাভ কৰে নজোৱান সংঘৰ ক্ৰমে হেমন্ত নাথ আৰু নিবাৰণ কলিতাই। ছেমিফাইনেলত নিজ পকোৱা শোণিত সংঘই ধমধমা ভলীবল কোচিং চেণ্টাৰক 25-21 আৰু 25-15 ছেটত আৰু নজোৱান সংঘই নলবাৰী ভলীবল প্ৰশিক্ষণ কেন্দ্ৰক 25-18, 18-25, 15-11 ছেটত পৰাজিত কৰি ফাইনেল খেলাৰ যোগ্যতা অৰ্জন কৰে। খেলখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰে প্ৰাক্তন ভলীবল খেলুৱৈ মোহন চন্দ্ৰ কলিতাই। খেলখনৰ লগত সংগতি ৰাখি সংঘৰ সদস্য তথা ভলীবলৰ লগত জড়িত প্ৰয়াত ৰূপজ্যোতি কলিতা আৰু মৃণাল কলিতাৰ স্মৃতিত এক শ্ৰদ্ধাঞ্জলি কাৰ্যসূচীৰো আয়োজন কৰা হয়। বিশিষ্ট ক্ৰীড়াদোক্তা ব্ৰজেন শৰ্মা আৰু সূতাৰকুছি মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰাক্তন প্ৰধান শিক্ষক পদ্মধৰ হালুৰীৰ লগতে পৰিয়ালবৰ্গই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। খেলত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে আদাবাৰী পাহৰা চকীৰ নিৰীক্ষক তৰণী দাস, সমাজকৰ্মী চাহাব আলী, মুস্তাফা আহমেদ। খেলখন পৰিচালনা কৰে প্ৰাক্তন সদক্ষ ভলীবল খেলুৱৈ ক্ৰমে মুকুল কলিতা, কৃষ্ণ ঠাকুৰীয়া, কনক বৰ্মন, বিপুল চন্দ্ৰ কলিতা, দিগম্বৰ ঠাকুৰীয়া আৰু জিন্তু কলিতাই। খেলখন অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত সূতাৰকুছি ৰাইজৰ লগতে বিশেষভাৱে সহায় কৰে নজোৱান সংঘৰ সমূহ সদস্য তথা সভাপতি প্ৰশান্ত লহকৰ, সম্পাদক সত্যজিৎ কলিতা, গাঁও পৰিচালনা সমিতিৰ সভাপতি দীপক ডেকা, সম্পাদক অনুপ কলিতা, প্ৰদীপ কলিতা, ভূপেশ কলিতা, প্ৰাণজিৎ মহন্তই। খেলখনৰ সফল পৰিসমাপ্তিত নজোৱান সংঘৰ ভলীবল খেলুৱৈসকল আৰু ব্ৰডকাষ্ট টীমৰ দায়িত্বত থকা চন্দন কলিতা, পাৰ্থমেধি, তন্ময় হালৈ, অবিনাশ কলিতাৰ অৱদানৰ শলাগ লৈ নজোৱানৰ ভলীবল প্ৰশিক্ষণ কেন্দ্ৰৰ পৰিচালক তথা অসম ভলীবল মিছন একৰ যুটীয়া সম্পাদক ভৃগু কলিতাই। নলবাৰীৰ পৰা দীপক কুমাৰ দাসৰ ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।